ফাইনেলি চিনমা আজি আমি ফার্স্ট ডে শ্বুট লবলে ওলাইছো আমি জিমজিমে গানটো কিবা কবা নাজানো মানে উবিয়া শুনাই আৰু কিছুমান বছৰতে আৰু প্ৰথম দিনা শ্বুটিং আৰম্ভ কৰিম নাচমহল কিবা কবা আপুনি আজি আমি ধুনীয়া এটা ৰাভা এলবামৰ ভিডিঅ' শ্বুটিং কৰিম মোৰ কাটি খাই আছে আমাৰ আজি ধুনীয়া কবাটো ইউজ কৰোঁ আমি মানে ৰামে ইউজ কৰিছিলে আৰু ঠিক আজি আমি ইউজ কৰিম অলপ ভাল হ'ব লাগে গানটো আমি ভাল হ'ব লাগে হ'ব বুলি আশা কৰিছোঁ আৰু আপোনালোকৰ হাতত লাগিব আৰু চাব ভিডিঅ'টো আমি আজি আৰম্ভ কৰিম আৰম্ভ কৰিলোঁ অলপ ডান্সাৰ আৰ্টিষ্টবিলাক আছে আমাৰ হাতী আপোনাৰ গান কৰিম আজি গানটো মেকআপ কৰি আছে আমাৰ ছাৰ আছে ছাৰে দুশমান ক'লে ভাল পাম এয়া আমাৰ পাহাৰৰ বুঢ়া আমি আমাৰ অসমীয়া আৰ্টিষ্টসকল অতি সুন্দৰ পদক্ষেপ আপুনি চিন্তা নকৰে আমাক বহুত আৰে দৰ্শক কেনেকুৱা কষ্ট বাকী আমাৰ মেকআপ আৰ্টিষ্ট অমিতা বা আছে বহুত দিন মই লগ পাইছোঁ আজি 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 ছেকেণ্ড শ্বুট আপোনাৰ কেনেকুৱা অলপ ভাল অলপ বেয়া গৰম Hey!
জয়শীল চা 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 রে Cut, cut, cut!